সুপ্রভাত আজিৰ দিনটো ৰাখিফলৈ মই প্ৰণামীয়ে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছো পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখিফল চাই খুবেই ভাল পাইছে আপোনালোকৰ লাইক আৰু কমেন্টৰ জৰিয়তে আমি আগুৱাই যোৱাত দুগুণ উৎসাহ পাওঁ সেই গতিকে আপোনাৰ দিনটো ৰাখিফল অতি সোনকালেই পাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি থবলৈ নাপাহৰিব এতিয়া আহিছো ৰাখিফলৰ মাজলৈ আজি ইংৰাজীৰ 10 অক্টোবৰ আৰু অসমীয়াৰ 22 আহিন মঙলবাৰ আজি কৃষ্ণ একাদশী আজি গৰ্ভাধান কিনা বেচা আদিৰ দৰে শুভ কৰ্ম কৰিব পাৰে দিনৰ 6:55ৰ পৰা 10:45লৈ আজি অমৃত যুগ আছে অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব দিনৰ 11:50ৰ পৰা 1:16লৈ কোনো শুভ কৰ্ম হাত নিদিব কিয়নো এই সময়ত কালবেলা যুগ আছে আজি কাৰোবাৰ আইতৰিটো হলে 7দিনীয়া কান্তা যুগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হলে এপদ দুখ পাব এতিয়া চাওঁ হওক আজিৰ দিনটোৰ ৰাশিফলসমূহ মেঘ ৰাশিৰ জাতক জাতিকাসকলৰ আপোনাৰ হিংসা প্ৰবৃত্তিয়ে আপোনাক দুখী আৰু হতাশ কৰিব পাৰে বেলেগৰ লগত সুখ দুখৰ ভাগ বতৰা কৰিলে আপোনাৰ স্বভাৱ ভাল হ'ব মনোৰঞ্জনৰ বস্তুসমূহৰ প্ৰয়োজনতকৈ অধিক খৰচ নকৰিব ৰোমাঞ্চৰ ফাইল চাবলৈ গ'লে আজি আপোনাৰ জীৱনত বহুত জটিলতা নামি আহিব অযথা জটিলতাৰ পৰা দূৰ হৈ আজি আপুনি মন্দিৰ অথবা যিকোনো ধৰ্মীয় স্থানত সময় অতিবাহিত কৰিব পাৰে যদি আপুনি জীৱনসংগীৰ উপৰিও আন কাৰোবাক নিজৰ ওপৰত প্ৰভাৱ বিস্তাৰ কৰিবলৈ সুযোগ দিয়ে তেন্তে জীৱনসংগীৰ ফালৰ পৰা নয়াৰ্থক প্ৰতিক্ৰিয়া পোৱাটো স্বাভাৱিক বৃক ৰাশিৰ জাতক জাতিকাসকলৰ চকু ৰোগীসকলে প্ৰদূষিত ঠাইত যোৱাৰ পৰা সাৱধান হওক যিসকল লোকে ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেখেতসকলক আজি কোনোবা ঘনিষ্ঠৰ পৰা পোৱা উপদেশ মতে আৰ্থিক লাভৰ পূৰ্ণ সম্ভাৱনা আছে যিসকল লোকে আপোনাৰ জীৱনত বহুত গুৰুত্বপূৰ্ণ তেওঁলোকক কিছুমান কথা বুজোৱাত আপুনি আজি অধিক জটিলতাৰ সন্মুখীন হ'ব পাৰে এইখিনি সময় বেলেগ দেশত ব্যৱসায়িক সম্পৰ্ক বনোৱাৰ বাবে খুবেই ভাল সময় মিথুন ৰাশিৰ জাতক জাতিকাসকলে ধৰ্মীয় ভাৱনাবোৰৰ কাৰণে আপুনি যিকোনো তীৰ্থস্থানলৈ যাত্ৰা কৰিব পাৰে সম্পত্তিৰ লগত জড়িত লেনদেন সম্পূৰ্ণ হ'ব আৰু লাভান্বিত হ'ব আপোনাৰ বন্ধু অথবা আত্মীয় আপোনাৰ আৰ্থিক কাম কাজ আৰু পইচা পাতিৰ প্ৰদৰ্শন নকৰিব আপুনি ধৈৰ্য আৰু কষ্টৰ জৰিয়তে নিজৰ সপোন তথা উদ্দেশ্যত উপনীত হ'ব পাৰিব কৰ্কট ৰাশিৰ জাতক জাতিকাসকল আশাবাদী হওক আৰু সদায় ধনাত্মক দিশৰ পিনে লক্ষ্য কৰক আপোনাৰ বিশ্বাস আৰু উদ্দীপনাই আপোনাৰ ইচ্ছা আৰু আকাংক্ষাসমূহৰ বাবে নতুন বাট মুকলি কৰিব সোনকালে কোনো ধৰণৰ নিৰ্ণয় নলয় যেন বিশেষকৈ অতি গুৰুত্বপূৰ্ণ আৰ্থিক বিষয়ত নিৰ্ণয় লোৱাৰ সময়ত আপুনি চিনি পোৱা কোনো লোকে আৰ্থিক সমস্যালৈ ঘৰত অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিব পাৰে প্ৰেমৰ দিশেদি আজিৰ দিনটো আপোনাৰ বাবে ভাল দিন হ'ব লগতে আনন্দৰে ভৰপূৰ হ'ব সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ ভাল জীৱনৰ বাবে নিজৰ স্বাস্থ্য আৰু ব্যক্তিত্বত সুধৰি অনাৰ চেষ্টা কৰক মা দেউতাৰ সহায়ৰ বাবদ আপুনি আৰ্থিক লোকচানৰ পৰা বাহি ওলাব পাৰিব আপোনাৰ প্ৰিয়জনৰ অলাগতিয়াল প্ৰয়োজনৰ ওচৰত সমৰ্পিত নহ'ব আপুনি অনুভৱ কৰিব যে আপোনাৰ সৃজনাত্মক গুণসমূহ ক'ৰবাত যেন হেৰাই গৈছে আৰু নিৰ্ণয় লওঁতে আপুনি আজি বহুত সমস্যাৰ সন্মুখীন হ'ব আপোনাৰ আৰু জীৱনসংগীৰ মাজত আজি কাজিয়া হোৱাৰ সম্ভাৱনা আছে কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ ব্যস্ততা ভৰা দিন হোৱা সত্ত্বেও আপোনাৰ স্বাস্থ্য আজি ভালে থাকিব আজি আপুনি আপোনাৰ সেইবোৰ আত্মীয়ক পইচা ধাৰি দিব নালাগে যিসকলে আপোনাক আগৰ ধাৰি লোৱা পইচাই ঘূৰাই দিয়া নাই আত্মীয়ৰ লগত কটোৱা সময় আপোনাৰ কাৰণে লাভদায়ক বুলি পৰিগণিত হ'ব অৱশ্যে একপক্ষীয় প্ৰেম আপোনাৰ বাবে বহুত বেয়া বুলি পৰিগণিত হ'ব নতুন যোজনাসমূহ আকৰ্ষক হ'ব আৰু ভাল আমদানিৰ এক বাট বুলি পৰিগণিত হ'ব তুলা ৰাশিৰ জাতক জাতিকাসকলৰ আৰ্থিক দিশত আপোনাৰ অকল এটা উৎসৰ পৰাই লাভ হ'ব আপোনাৰ আত্মীয় যাৰ স্বাস্থ্য বহুদিনৰ পৰা বেয়া হৈ আছে তেখেতক আজি আপুনি দেখা কৰিবলৈ যাব পাৰে নক্ষত্ৰই আজি আপোনাক অসাধাৰণ শক্তি প্ৰদান কৰিব সেয়াবে এনেকুৱা নিৰ্ণয় লওক যি আৱশ্যকীয় হয় আৰু আহিবলগীয়া সময় আপোনাক সঠিক তথা শুদ্ধ বাট দেখুৱাব পাৰে বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলে ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰি নাথাকিব আপুনি যিকোনো যোজনাত বিনিয়োগ কৰাৰ আগতে দুবাৰকৈ চিন্তা কৰক আপোনাৰ হি কিৰিলি কৰা স্বভাৱৰ বাবে সামাজিক মিলা প্ৰীতি কৰা ঠাইত আপোনাৰ জনপ্ৰিয়তা বাঢ়িব আপোনাৰ প্ৰেম জীৱনে আজি এক নতুন দিশ লাভ কৰিব নতুন প্ৰয়োজনীয়সমূহ বাস্তৱত ৰূপায়িত কৰিবৰ বাবে আজিয়ে ভাল দিন ধনুৰাশিৰ জাতক জাতিকাসকলৰ যদি আপুনি পৰ্যাপ্ত পৰিমাণৰ বিশ্ৰাম নকৰে
তেন্তে আপুনি বহুত ভাগৰুৱা অনুভৱ কৰিব। আৰ্থিকভাৱে আজি আপুনি সবল থাকিব। গ্ৰহৰ নক্ষত্ৰ উপস্থিতিয়ে আপোনাৰ আৰ্থিক উপাৰ্জনৰ বহুতো বাট দেখুৱাব। ঘৰুৱা জীৱন সুখী আৰু সন্তুষ্টিৰে ভৰা হ'ব। আপোনাৰ জীৱনসংগীৰ কিছু কামৰ বাবে আপুনি অন্যৰ আগত অসহজ অনুভৱ কৰিব পাৰে। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আপোনাৰ উদাৰ স্বভাৱে আজি আপোনাৰ বাবে ভালেকেইটা সুখৰ মুহূৰ্ত লৈ আহিব। যিসকল বিবাহিত তেওঁলোকৰ আজি নিজৰ সন্তানৰ পঢ়া শুনাৰ ওপৰত বৃহৎ পৰিমাণে ধন খৰচ হ'ব। ঘৰত কাকো যাতে আপুনি দুখ নিদিয়ে তাৰ প্ৰতি আজি আপুনি অলপ সচেতন থাকক। আপোনাৰ প্ৰিয়জনৰ সততাৰ ওপৰত সন্দেহ নকৰিব। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে স্বাস্থ্যৰ যত্ন লওক। কোনোবা ঘনিষ্ঠ বন্ধুৰ সহায়ত আজি ব্যৱসায়ত বহুত পৰিমাণৰ লাভৰ আশা আছে। ঘৰুৱা কাম কাজত আপুনি অধিক ব্যস্ত থাকিব। আপুনি আজি বহুত সুযোগো লাভ কৰিব। আলহীৰ হঠাতে আগমনে আপোনাৰ এই পৰিকল্পনা হয়তো শেষ কৰি দিব পাৰে। মীন ৰাশিৰ জাতক জাতিকাসকলে যদি সম্ভৱ হয় তেন্তে দীঘল যাত্ৰা কৰাৰ পৰা বিৰত থাকক। আজি আপুনি কোনোবা নতুন এটা আৰ্থিক যোজনাৰ লগত পৰিচিত হ'ব আৰু কোনো নিৰ্ণয় কৰাৰ আগতে ভাল আৰু বেয়াসমূহত বিশেষ গুৰুত্ব আৰোপ কৰক। পাৰিবাৰিক বিবাদৰ বাবে আজি আপোনাৰ বৈবাহিক জীৱন বহুত প্ৰভাৱিত হ'ব পাৰে। দিনটোৰ ৰাশিফল আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লহিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।